ভাৰতক সেনা প্ৰত্যাহাৰৰ নিৰ্দেশ মালদ্বীপৰ 15 মাৰ্চৰ সময়সীমা বান্ধি দিলে ৰাষ্ট্ৰপতি মহম্মদ মৈজুৱে চীনৰ পৰা উভতি আহিয়েই ৰাষ্ট্ৰপতি মৈজুৰ কঠোৰ স্থিতি চীনৰ পৰা প্ৰৰোচিত হৈছে নেকি ৰাষ্ট্ৰপতি মৈজু ভাৰত আৰু মালদ্বীপৰ মাজত কূটনৈতিক সংঘাতৰ মাজতেই দেশখনৰ ৰাষ্ট্ৰপতি মহম্মদ মৈজুৱে লৈছে হঠাতে কঠোৰ স্থিতি ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতক 15 মাৰ্চৰ ভিতৰত নিজৰ দেশৰ পৰা সামৰিক জোৱান প্ৰত্যাহাৰ কৰিবলৈ নিৰ্দেশ দিছে শেহতীয়া চৰকাৰী তথ্য অনুসৰি মালদ্বীপত 88গৰাকী ভাৰতীয় সামৰিক জোৱান আছে ৰাষ্ট্ৰপতি কাৰ্যালয়ৰ ৰাজহুৱা নীতিৰ সচিব আব্দুল্লা নাজিব ইব্ৰাহিমে এক সংবাদমেলত কয় যে ৰাষ্ট্ৰপতি মৈজুৱে ভাৰতক আনুষ্ঠানিকভাৱে 15 মাৰ্চৰ ভিতৰত সামৰিক জোৱান প্ৰত্যাহাৰ কৰিবলৈ নিৰ্দেশ দিছে ভাৰতীয় সামৰিক জোৱান মালদ্বীপত থাকিব নোৱাৰে ৰাষ্ট্ৰপতি মহম্মদ মৈজুৰ মতে এয়া প্ৰশাসনৰ নীতি মালদ্বীপ আৰু ভাৰতে সেনা প্ৰত্যাহাৰৰ আলোচনাৰ বাবে এক উচ্চ পৰ্যায়ৰ গোট গঠন কৰিছে দেওবাৰে পুৱা মালেস্থিত বৈদেশিক মন্ত্ৰালয়ৰ মুখ্য কাৰ্যালয়ত এই গোটটোৱে প্ৰথমখন বৈঠক অনুষ্ঠিত কৰে এই বৈঠকত ভাৰতীয় উচ্চায়ুক্ত মুনু মহাৱৰেও অংশগ্ৰহণ কৰে উল্লেখ্য যে যোৱা বছৰ 17 নৱেম্বৰত মালদ্বীপৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰাৰ কিছু সময়ৰ পাছতেই চীনা সমৰ্থক নেতা হিচাপে গণ্য কৰা মৈজুৱে ভাৰতক আনুষ্ঠানিকভাৱে নিজৰ দেশৰ পৰা সামৰিক জোৱান প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ জনাইছিল ইপিনে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মৈজুৱে শনিবাৰে এটা ভাষণত কয় কোনো দেশৰে মালদ্বীপক ধমক দিয়াৰ অধিকাৰ নাই এই কথা কওঁতে ৰাষ্ট্ৰপতিগৰাকীয়ে কোনো দেশৰ নাম উল্লেখ কৰা নাই যদিও ভাৰতকেই যে লক্ষ্য কৰি লৈছে সেয়া কোনেও নুবুজাকৈ থকা নাই লক্ষণভাৱে মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই কথা কৈছে আকৌ চীন ভ্ৰমণ কৰি অহাৰ পাছত তাৰ পাছত মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতীয় সেনাবাহিনী দেশখনৰ পৰা প্ৰত্যাহাৰ কৰিবলৈ দিয়া নিৰ্দেশ উল্লেখ্য যে যোৱা 2 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লক্ষাদ্বীপলৈ গৈছিল তাত সাগৰৰ পাৰত তোলা কেইবাখনো ফটো সামাজিক মাধ্যমত শ্বেয়াৰ কৰি লক্ষাদ্বীপ ভ্ৰমণ কৰিবলৈ সকলোকে আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰ পাছতেই মালদ্বীপৰ 3গৰাকী মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্যি কৰে অপমানসূচক মন্তব্য এই প্ৰসংগত ভাৰত চৰকাৰে আপত্তি দৰ্শোৱাত 3গৰাকী মন্ত্ৰীক মালদ্বীপ চৰকাৰে বৰ্খাস্ত কৰে এনে কূটনৈতিক সংঘাতৰ সময়ত চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙৰ আক্ৰমণ ক্ৰমে মালদ্বীপৰ ৰাষ্ট্ৰপতি মুইজ দেশখনত আছিলগৈ চীনৰ পৰা ঘূৰি আহিয়ে মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতৰ বিৰুদ্ধে লয় কঠোৰ স্থিতি যদিহে চীনৰ প্ৰৰোচনাত পৰি মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এনে স্থিতি লৈছে ভাৰত আৰু দেশখনৰ মাজত যে কূটনৈতিক সংঘাত আৰু বৃদ্ধি পাব সেয়া নিশ্চিত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট UPSC, APSC, SSC বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেন্স IAS একাডেমীৰ ক্লাছৰুমৰ পৰা প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টৰ